আছে, মানি আছে, কাম চলি আছে আৰু ইয়াৰ ওপৰত আমাৰ ফাইনো কৰা হৈছে। মাছ নিপিন্ধাবিলাকৰ পৰা আমি 500 টকাকৈ ফাইন কৰা হৈছে আৰু বাকীখিনি এম ডিটো আমি ফাইন কৰা হৈছে। যথেষ্ট আমাৰ ডিউটি মানে এইবিলাক বাতাৱৰণ লোৱা হৈছে। আৰু ইয়াত কাইলৈ হিমন্ত বিশ্ব শৰ্মা ছাৰ আহিছিলে, যিহেতু মানে কি চাইছিলে আৰু কি কৈছিলে তেখেতলোকে আমি এনেকৈ পোৱা নাই, কিন্তু তেখেতে এইফালটো পাৰ হৈ গৈছে। আমি যিধৰণে তেখেতক ইয়াত যাব তাহলে আমি মানে পুলিচৰ যিখিনি ইউটিলাইজিং যে এক্সপৰ্ট সেইখিনি আমি পূৰা গুণগতভাৱে মানে তেখেতক সুৰক্ষা দিয়া হৈছে। আৰু ইয়াত চোৱা মানে আপোনাৰ যিহেতু আকৌ মানে ভিডিঅ' ওপৰত ফটো বা চেলফি এনেকুৱা ধৰণৰ কিবা হৈছে? নাই নাই, এতিয়া চেলফি বৰ্তমান কোনো নাই, আমি আছো দিয়া নাই।